ঘৰৰ পৰা চাৰে চাৰিটাত ওলাইছো, আহি আহি পালোহি এতিয়া নৰনাৰায়ণ সেতু গোৱালপাৰাৰ। এয়া ফ্ৰণ্টত নৰনাৰায়ণ সেতু। আমি গৈ আছোঁ একচুৱেলি শ্বিলঙলৈ, কিন্তু আমি শ্বিলঙত আজি এটা নতুন ৰাস্তাৰে যাম। নৰ্মেলি আমি শ্বিলং কেনেকৈ যাওঁ, আপোনাৰ গুৱাহাটী হৈ খানাপাৰা হৈ যোনটো ৰথ যোৰাবাটেদি সেইটো ৰথেৰে শ্বিলং যাওঁ, কিন্তু আমি আজি এটা নতুন বাটেৰে শ্বিলং যাম। বহুতে হতে গম পায় এই নতুন ৰাস্তাটোৰ কথা, বাটটোৰ কথা বহুতে নাপায়। গোটেই পথছোৱা দেখুৱাম, চাই থাকিব। এতিয়া আমি ক'ত আছোঁ, নৰনাৰায়ণ সেতুৰ ওপৰত। নৰনাৰায়ণ সেতুৰ চাৰিওফালটো এবাৰ আপোনালোকক দেখুৱাই দিছোঁ, চাওক কি মনোৰমা দৃশ্য। চাইছে, এয়া সপিনে সপিনে যোনখন পাহাৰ আপোনালোকে দেখি আছে, সেইখন পাগলাত টেক পাহাৰ বুলি কয়। পাগলাত টেক মন্দিৰ আছে, শিৱ মন্দিৰ, হিষ্টৰিকেলি ফেমাছ শিৱ মন্দিৰ আছে পাগলাত টেক। তাৰে ওপৰত মই ভিডিঅ' এটা বনাম। বাওঁপিনে সিপিনে যোনখন পাহাৰ দেখি আছে পঞ্চৰত্ন, তাৰে ছাইডত আছে গোৱালপাৰা চহৰ। আমি এতিয়া ওপৰত আছোঁ নৰনাৰায়ণ সেতুৰ ওপৰত। চাই থাকিব, গোটেই পথছোৱা আপোনালোকক দেখুৱাম কেনেকৈ যাব পাৰি শ্বিলঙলৈ নতুন ৰাস্তাৰে। অ'কে ফ্ৰেণ্ডছ, আমি আহি এতিয়া পালোঁ শ্বলমাৰি। শ্বলমাৰি এটা চক হয় ডাঙৰ, চাব সন্মুখত আমি শ্বলমাৰি পালোঁ। চাইছে, এই শ্বলমাৰিৰ পৰা আমি চিধা ওলাই যাম এতিয়া। ইয়াত এটা ডাঙৰ কালী মন্দিৰ আছে, বাওঁপিনে এটা ডাঙৰ কালী মন্দিৰ আছে। কালী মন্দিৰটো দেখা নাপাব ইয়াৰ পৰা, বাওঁপিনে একদম। এইটো এটা বাছ আড্ডাখানা হয় শ্বলমাৰি। ধুবুৰীৰ পৰা বঙাইগাঁৱৰ পৰা যিমান বাছ গুৱাহাটীলৈকে যায় আৰু গুৱাহাটীৰ পৰা যিমান বাছ আহে চব ইয়াতে ৰখে। আৰু এইফালে চাইছে, বাওঁপিনে যোনটো ৰাস্তা সোমাই গৈছে, মই আঙুলি দি দেখুৱাই দিছোঁ, এই বাওঁপিনৰ ৰাস্তাটো দি গোৱালপাৰাত যাব পাৰি, গোৱালপাৰা টাউনলৈকে যাব পাৰি। আৰু চিধা আমি যাম এতিয়া ৰাজা পৰা হৈ দুধনৈ হৈ গুৱাহাটী। গুৱাহাটী নাপাম, গুৱাহাটী পোৱাৰ আগতে আমি ৰাইট টাৰ্ণ ল'ব লাগিব শ্বিলঙলৈ যোৱা নতুন বাটটোৰে। চাইছে, সন্মুখত এখন ছাইনবোৰ্ড আছে, এয়া গোৱালপাৰাত যোৱাৰ ডিৰেকশ্যনটো দেখুৱাই দিছে পূৰা। চাইছে, আমি আহি পালোঁ এতিয়া ৰাণী চকটো। এতিয়া মই সিফালে ঘূৰিম, ৰাইট ছাইডত চাব, ৰাইট ছাইডত ঘূৰি ল'ম। এইফালে যে যাম এতিয়া নতুন ৰাস্তাৰে শ্বিলং। এইটো বাটেৰে হ'ব লাগে, যদি নহয় আৰু বেগ হ'ম। ফ্ৰেণ্ডছ, আমি এতিয়া ক'ত পালোঁ গম পাইছে? আপোনালোকক নতুন বাটেৰে লৈ যোৱা কথা আছিল, আমি নতুন বাটেৰে শ্বিলং যোৱা কথা আছিলে, কিন্তু যাব নোৱাৰিলোঁ কাৰণ গুগল মেপে ৰাস্তাটো দেখুওৱা নাই। আৰু লোকেল তাৰে মানুহ কেইজনমানক সুধিলোঁ, তেওঁলোকে ক'লে যে ইটো বাটত যোৱাতকৈ আপোনালোকে অৰিজিনেল যোনটো গুৱাহাটীৰ বাট আছে, গুৱাহাটী শ্বিলং, সেইটো ৰোডেৰে যাওক, ভাল পাবগৈ। প্ৰায় 30 কিলোমিটাৰ গৈছিলোঁ, আকৌ 30 কিলোমিটাৰ বেগ হৈ আহি এতিয়া আমি গুৱাহাটী শ্বিলং যোনটো ৰথ সেইটোৰে গৈ আছোঁ। নংফু পালোঁ, ক্ৰছ কৰিলোঁ নংফু, এতিয়া গৈ আছোঁ। নেচাৰেল চিনাৰী খুব ধুনীয়া লাগিছে। চাইছে, সন্মুখত দেখুৱাইছোঁ, চাব। গতিকে আলোচনা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। আৰু ইমান মানে স্পীড ব্ৰেকাৰ পালোঁ সিটো ৰ'দত যে ভাল নালাগিল, জাৰ্ণিটো কৰি ভাল নালাগিল। প্ৰায় 30 কিলোমিটাৰ গৈছিলোঁ আগুৱাই, আকৌ বেগ হৈ আহিল। 1.5 ঘণ্টা সময় লছ হ'ল, কিন্তু ইটো ৰ'দত একচুৱেলি ইটো ৰ'দ বহুত ধুনীয়া, এইটো ভাল লাগে, এইটো দি গৈ আছোঁ এতিয়া আমি। চাইছে ফ্ৰেণ্ড, চাই থাকিব, আনকাটকৈ চাব, গোটেইখিনি দেখুৱাম। যিসকলে শ্বিলং অহা নাই নিশ্চয়কৈ চাই ভাল পাব। ৱাও, কি ধুনীয়া।
এনেকুৱা দূৰৰ কিবিলাক কি ধুনীয়া লাগিছে। চাওক ফ্ৰেণ্ডছ, ৰাস্তা চাওক কি ধুনীয়া ডাউন। ফ্ৰেণ্ডছ, শ্বিলং পাবলৈ আৰু 32 কিলোমিটাৰ আছে। কেনেকুৱা লাগিছে ভিডিঅ'টো? নিশ্চয় ভাল লাগিছে। যদি ভাল লাগিছে ফ্ৰেণ্ডছ, কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক কেনেকুৱা লাগিছে। আপোনালোকৰ কমেণ্টে আমাক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে। চাই থাকিব আগলৈ। এতিয়া ডাউন এটা পাম। চাওক ফ্ৰেণ্ডছ, ৰাস্তা চাওক, অলপ কত ভঙা ৰাস্তা পোৱা নাই, ধুনীয়া ফিনফিনিয়া ৰাস্তা। হয় ফ্ৰেণ্ডছ, আমি আহি পালোঁ এতিয়া উমিয়াম লেক। ইয়াৰ পৰা আকৌ 17 কিলোমিটাৰ যাব লাগিব শ্বিলংলৈকে, শ্বিলং মেইন পইণ্টলৈকে। চাব লেকটো অকণমান আপোনালোকক দেখুৱাই দিছোঁ, কি ধুনীয়া লাগিছে চাব। এয়া উমিয়াম লেকৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। চাওক নেচাৰেল বিউটি, চাওক চাইছে। মই একে লেকৰ তললৈকে আহিছোঁ। উমিয়াম লেকৰ পানী আপোনালোকক দেখুৱাই দিছোঁ। চাইছে চাৰিওপিনে পাহাৰ, পাহাৰৰ মাজত এই লেকটো। এতিয়া লেকৰ ওপৰত আছোঁ আমি। ইয়াৰ পৰা আপোনাক এতিয়া তলৰখিনি দেখুৱাম, আপোনালোকে চাব। চাইছে হাই দি দিয়া। এয়া এতিয়া দেখুৱাইছোঁ ওপৰৰ পৰা উমিয়াম লেকৰ দৃশ্যাংশ। এবাৰ তলত নামি পেলাই দেখুৱালোঁ, এতিয়া ওপৰৰ ভিউ পইণ্টৰ পৰা আপোনালোকক দেখুৱাইছোঁ। চাৰাউণ্ডিংছ এৰিয়াটো দেখুৱাইছোঁ। ইয়াত পাৰ্কিং, পাৰ্কিং কৰিলে গাড়ী 30 টকাকৈ দিব লাগে। অ'কে ফ্ৰেণ্ডছ, চাই থাকিব। ইয়াৰ পৰা 19 কিলোমিটাৰ যাব লাগিব শ্বিলংলৈকে। ফ্ৰেণ্ডছ, মই আমি থকা হোটেলখনৰ সন্মুখভাগ দেখুৱাই দিছোঁ। এই হৈছে হোটেল মনচুন, পুলিচ বজাৰৰ একদম মেইন চেণ্টাৰত পুলিচ পইণ্ট এটা আছে। পুলিচ বজাৰত তাৰে ওচৰত হৈছে এই হোটেল মনচুন। কেতিয়াবা শ্বিলঙত আহিলে ইয়াত থাকিব পাৰে, খুব ধুনীয়া লোকেশ্যন, থাকি ভাল পাব। মাৰ্কেট আছে, যিসকলে বজাৰ কৰি ভাল পায় তেওঁলোকৰ কাৰণে হ'ব এইখন বেষ্ট হোটেল, মনচুন হোটেল। হোটেল মনচুনৰ ৰেষ্টুৰেণ্টৰ ৰিচেপশ্যন কাউণ্টাৰ ৰুম ধুনীয়া, সৰু কিন্তু এট্ৰেক্টিভ। আৰু যোনটো বাৰেণ্ডা আছে, কৰিডৰ আছে হোটেলখনৰ, ধুনীয়া, চবকে ধুনীয়াকৈ ৰাখিছে। পুৰা নেচাৰেল ভিউ এটা দিয়াৰ ট্ৰাই কৰিছে। এইবিলাক আৰ্টিফিচিয়েল নহয়, চব অৰিজিনেল টবৰ গছ হয়। চাইছে চব অৰিজিনেল, ইফালে কৰিডৰ আছে। শ্বিলং আল্টিমেট আহি পালোঁ। আহি মনচুন হোটেলত সোমালোঁ। এতিয়া হোটেলৰ কৰিডৰত আছোঁ। মই ৰুমটো এবাৰ দেখুৱাইছোঁ, চাই ল'ব। এয়া পুৰা কৰিডৰটো, এইফালে আমাৰ ৰুম। চাইছে ফ্ৰেণ্ডছ, সৰু ৰুম কিন্তু টিপ টাপ। এইফালে মিৰৰ আছে, ৱাৰ্ড্ৰব এটা আছে, আৰু ইফালে আছে বাথৰুম।
চাইছে ধুনিয়া ভাল লাগিছে তো আজির ভিডিওটো ইমানতে সামৰিছো যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার কৰিবলে নাপাহৰিব জি সকল নতুন ভিউৰে মোৰ ভিডিওটো চাই আছে চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আহি থকা ভিডিওবোৰ পাই থাকিবলৈ বেল আইকনটো ক্লিক কৰি অল বুটামটো এক্টিভ কৰিবলৈ নাপাহৰিব বাই বাই